আজি হ'ব আমাৰ কচু থোৰ আৰু মাছৰ মাথা দি শাক বনাম, চব্জি বনাম। এইটো যে বেলেগকৈ থৈছে এইটো কি বনাবা? এইটো কাইলৈ বনাম, ইয়াক অকল ভাজি বনাম। এইটো ভাজি আৰু এইটো মাছৰ মাথাৰ লগত। এইটো শাক বনিব জোল, এইটো জোল হ'ব, এইটো ভাজি হ'ব। আৰু এয়া আমাৰ এইফালে আমাৰ খেতি, এয়া ভোট জলকীয়া ৰুইছোঁ আমি। এইফালে ভোট জলকীয়া আৰু এইফালে তিয়ঁহ লগাইছিলোঁ, এয়া তিয়ঁহ বগাইছে। এয়া তিয়ঁহ আমাৰ এইফালে ভোট জলকীয়া ৰুই থৈছোঁ। তাৰপিছত এইফালে বিন আছে, এয়া এনেকৈ আমি সৰু সুৰাকৈ লগাই থৈছোঁ ইয়াতে, খাবলৈ হ'ব। এয়া ধনিয়া খাই শেষেই হ'ল আৰু অলপ আছেগৈ আৰু এয়া আমি কচুখিনি নিমখ দি পানীৰ তলত তিয়াই থৈ দিম। বীজাণুও যাব আৰু লগতে ইয়াৰ কচুৰ আঠাটো গুচি যাব, সেইটো কাৰণে অলপ দেৰি আমি ইয়াতে তিয়াই থৈ দিম। এয়া মাছৰ কাঁইটখিনি আমি এতিয়া ভাজি ল'ম। এয়া আমি কচুখিনি পানীৰ পৰা উলিয়াই এনেকৈ কাগজত দি পেলাই পানীখিনি এনেকৈ টুকি লৈছোঁ। আৰু এতিয়া অলপ অলপকৈ আমি দুভাগ কৰি পেলাই এইটো আমি গৰম কৰি লৈছোঁ, ইয়াতে লেৰেলাই ল'ম মানে। কচু শাকৰ কাৰণে বস্তুখিনি যোগাৰ কৰি লৈছোঁ। এতিয়া আমি বনাওঁ আহক। কচুডাল কেইটামান ধুই লৈছোঁ আগতীয়াকৈ, এতিয়া আমি কচুটো দিম। এতিয়া আলুকেইটা দি দিম আমি, বিলাহী আলু। এয়া আমি আদা দিছোঁ, আদাটো মই পিচি থৈছিলোঁ আৰু নহৰু গোটাকৈ দি দিছোঁ। এটাচ আমি দুটা গোটাকৈ পিঁয়াজ দি দিছোঁ, জলকীয়া, নিমখ দি দিছোঁ। লাষ্টত আমি মিঠাতেল দি দিছোঁ। এতিয়া আমি ইয়াতে দি দিছোঁ মাছৰ ফ্ৰাই কৰা কাঁইটকেইডোখৰ। এতিয়া আমি জালুক দি দিম, এইটো উলিয়াই লৈছোঁ, উলিয়াই মই ইয়াত এতিয়া জালুকখিনি দি দিম। জালুক দি ল'লোঁ, এতিয়া দি এইখিনি ধুনীয়াকৈ দেখিছেনে লৰাই দিছোঁ, কি ধুনীয়া লাগিছে দেখি। এইখিনি এতিয়া আমি তেল মাৰিম। এয়া আমাৰ কচু তৰকাৰী ৰেডি। আজিলৈ আহিছোঁ, ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব।